কম্বল লব মানা কৰিছিল নে নাই কি যে ভুল কৈছো মই জীৱনত কি যে ভুল কৈছো মই তোক কালি কম্বল লব মানা কৰিছিল নে নাই তি পামাই নিদিব আছা কম ভক্তি মই না ভক্ত ভক্ত মে খেলা পিন্ধি লম পটা পট মাৰো জানি লবি মোটা মোট সুতা হাৰি দি মে ফটা ফট लोरा की जे कुआ लोरा बिल्कुल नाचली।